ফাগুনৰ ধূলিৰে ধূসৰিত পথ, পচোৱা বতাহে বাৰে বাৰে চাদৰৰ আঁচল উৰুৱাই আমনি কৰে ফাগুনী গাভৰুৰ চঞ্চলা মনৰ বাকৰি। কেতিয়া যে আহি পাবহি বসন্তৰ আবিৰসনা এজাক সুৰীয়া সুৰৰ বৰষুণ। এজাক বৰষুণৰ অপেক্ষাত ৰৈ আছো মই, ৰৈ আছো আমি। এজাক বৰষুণ অহা হ'লে এই যে নৈখন শীৰ্ণ বুকুত মৌনতাৰ ৰেখা আঁকি বৈ আছে নিৰৱধি। ৰূপোৱালী বালিৰ ৰ'দ কাচলিত বহি কিমান যে হেঁপাহ এবাৰ চুই চোৱাৰ। কাষতে থাকিও অন্তহীন অপেক্ষাৰ কি যে মধুৰ যাতনা। সেয়া নৈয়ে বুজে, আনে কি বুজিব। ফাগুনে জানিওচোন নাজানে, নুবুজে একোকে। এই যেন দেখা পাম, এই যেন দেখা পাম, এই অপেক্ষাই হৃদয়ত তোলা বিষাদ সুৰৰ জংকাৰ। এজাক বৰষুণ অহা হ'লে পলাশ আৰু শিমলুৰ ফুলবোৰ এটা দুটাকৈ সৰিব ধৰিছে। পাত গাভৰুৱে অলপ আগতে এৰি অহা দিনবোৰৰ দৰেই লাহে লাহে সেউজীয়াৰ পৰশত ক্ৰমাৎ ঠন ধৰি উঠিছে পলাশ শিমলুৰ ৰঙীন আঁচল। ঠিক তোমাৰ দৰেই ৰঙাৰ পৰা সেউজীয়ালৈ লাগেনো কত বেলি। উদং পথাৰৰ নিস্তেজ দলিচা নৰাবোৰো হালিছে। ৰংমনৰ আশাৰ কঠীয়াতলিত যেন ৰংহীন ছাঁ। এজাক বৰষুণ আহিলেই ৰংমনে ঢোলৰ বৰতি টানিব। সিও জানে তাৰ বিহু ঢোলৰ চাপৰত বহু নাচনীৰ হিয়া কপে। সি পিছে সোণপাহিলৈহে মন সাঁচে। এজাক বৰষুণ অহা হ'লে আম ফুল ফুলিছে, কুলি কেতেকীয়ে নিজান নিশাত হিয়া উজাৰি বিনাইছে। কঁঠালেও পেলালে মুচি। এটি বাঁহীৰ সুৰত কোনেনো কাণে কাণে কৈ গ'ল, বহাগ আহিচোন পালেহি পদূলি। এজাক বৰষুণ অহা হ'লে ফাগুনে মায়া জানে। ৰাতি হ'লে শুকান ডালে ডালে জোন জ্বলি উঠে। হিয়া ভাঙি অমাতৰ মাত মাতে কৰুণ কেতেকীয়ে।